Hello, Sagotom Janaisu Lukumoni bloggers and Hokoluke, a Hako, Hokolu, Palias, Kukolas, a Gordetako, Krokito Hitako, Azita, Ratipua, side the side hard on by Semoigapa, Dui, I don't know, Tun Kuti Pinilesu, Azi, the Hedmo Barde, video to Arampo Vodisu, Azi, Beta Bahiot Kotuzuan, Hoy, Pusitiman, Palohoi, Habisilu Bahiota, denote Zambuli, Azi wrote 2 months suka. That is why I class. I said, Duta was a lake, a co, Duta was at Gui, Kitia Guri, him passed a Duta, luckily, at the Hokun class available Palage, class Kotikori, Tatequazi, Pasta was at two carfi bondo, is a Hekanezuan Hoi, Ratu, Zuan and Holami, Bartehola Dino, Rati, Hulu, Ami, Bayot, Qua Pogam Koru, as Hekane, Moi, Korte, Bonam, Kibakibi, Aromois, Sualikudisuki, Hive Halpai, the Possondo goes to Bonanko, Maziki, Bonau, no Bonau. দেখাই ৰাখিম ভিডিঅ'ত আৰু ৰেচিপিবিলাক মই আজি শ্বেয়াৰ নকৰোঁ পাছত শ্বেয়াৰ কৰিম বনাই থৈছে আমাৰ ইমান গৰম ৰ'দটো বহুত চোকা বাহিৰত মই এতিয়া দেখাই দিম কিমান যে চোকা ৰ'দ ৰাতিপুৱাই ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ আজি ৰাতিপুৱা মই বনালোঁ ৰুটি কাবুলী বুটৰ ঘুগনি আৰু গৰম হ'লেও মই বনোৱাত মোৰ চখ আছে আৰু বনাই মই ভাল পাওঁ যিহেতু সেইকাৰণে মই বনাই পেলাই হেৰি কৰি আছোঁ এতিয়াও যাম পাকঘৰলৈ বনাবলৈ আৰম্ভ কৰিম চাইনিজ ডিছ বনাম আজি কিবা আৰু গম পাবয়ে চাই থাকক ভিডিঅ'টো আগলৈ আৰম্ভ কৰি দিছোঁ আৰু বাহিৰটো দেখাওঁ বলকচোন কেনেকুৱা ৰ'দ দিছে আজি দেখিছেনে ৰ'দটো আকাশখন চব কেনেকুৱা ব্লু একদম কেনেকুৱা চোকা ৰ'দ কালি আজিয়ে নাজানো আৰু ইমানে ৰ'দ দিছে বাপৰে ভাবিব নোৱাৰা ৰ'দ এয়া এতিয়া যাওঁ পাকঘৰলৈ বনোৱা ষ্টাৰ্ট কৰি দিওঁ আৰু দেখাম এইটো মোৰ ড্ৰেছটো কুৰ্তিটো পিন্ধিলোঁ আৰু চুলিখিনি একদম দিটা হৈয়ে আছে আৰু এনেকুৱা দেখে এতিয়া চাওঁ এতিয়া মই বনাওঁতে এইটো ড্ৰেছটো পূৰা এইটো খুলি মেলি খুলি ল'ম ওপৰৰ এইটো আৰু ইয়াৰ পাকঘৰত গৰম লাগিব এতিয়া চাওঁ পাকঘৰত বনাবলৈ আৰম্ভ কৰি দিওঁ ৰুটি আৰু চলে মোৰ ৰেডি হৈ গৈছে আৰু লগতে ছোৱালীজনী হৰলিক্স দিওঁ ৰাতিপুৱাই ৰাতিপুৱা হৰলিক্সটো খালে মই গাখীৰখিনি গৰম কৰি চেনি দি গৰম কৰি আনো আৰু তাতে হৰলিক্সটো বাকি দিওঁ এয়া এতিয়া হৈ গৈছে ময়ো লগতে অকণমান খাই দিওঁ এই বেলেগ সিহঁতক চাহ দিওঁ এয়া ৰেডি হৈ গৈছে মোৰ এতিয়া ব্ৰেকফাষ্টটো কৰিলোঁ আৰু আজি মোৰ বাৰ্থডে কাৰ্ডৰ দিনত এইটো বনাইছোঁ এয়া বনাম মাংস এণ্ড চিকেন আৰু ফ্ৰাইড ৰাইচ বনাম ভেজ ফ্ৰাইড ৰাইচ এইখিনি এটা বেচ হ'ল আৰু ছেকেণ্ড বেচটো এতিয়া মই ফ্ৰাই কৰিম এইটো ৰেচিপিটো মই বেলেগ এদিনহে দিম মই এতিয়া ব্ৰাডে বনাই আছোঁ গতিকে এনেই দেখাইছোঁ আৰু কি কি বনাইছোঁ দিনত আজি আৰু ৰাতি কি কি বনাম সেইটোহে দেখাইছোঁ আপোনালোকে কমেণ্ট কৰি জনাব ৰেচিপিটো লাগে যদি আজি বাৰ্থডে বুলি লাঞ্চত মই এয়া ফ্ৰাইড ৰাইচ বনালোঁ ভেজ ফ্ৰাইড ৰাইচ আৰু লগতে চিকেন মাঞ্চুৰিয়ান বনালোঁ দুইটা ৰেচিপি মই শ্বুট কৰিছোঁ পাছত দি দিম আজি আৰু এইটো ব্লগৰ লগত নাযায় আপোনালোকে কমেণ্ট কৰি জনাব ৰেচিপিটো লাগে নে নাই এতিয়া কেক কাটিবলৈ যাম সেইটো ৰুমত আমাৰতো জানেই কোনো নোলায় মই অকলেই কেকটো কাটিব লাগিব থাকিব ওচৰত চব থাকিব কিন্তু ভিডিঅ'ত নোলায় ভিডিঅ'ত ওলাবলৈ ক'লে গোটেই মৰিব পাৰে সেইকাৰণে নোলালে আৰু যুঁজবস্তি কৰি ভিডিঅ'ত ওলাই লাভ নাই সেইকাৰণে এতিয়া কেকটো কাটো দুশমান ফটিও উঠিলোঁ এতিয়া বেছি দেৰি হোৱা নাই 6:30 বাজিছে চাগে যাওঁ এতিয়া কেকটো কাটি লওঁ এতিয়া হেৰি কৰিলোঁ একো নাই মুঠতে মই এতিয়া কৈ আছোঁ ওলাবলৈ নাই কোনো নোলায় সেইকাৰণে এতিয়া আমাক ইয়াতে থাকে ভাড়াতে থকা তাইক মাতিছোঁ আৰু এনেই কেকটো কাটোঁ ঠিক আছে ভিডিঅ'টো চালোঁ
এতিয়া কেক আৰু কোল্ড ড্ৰিংকছ খালো কোল্ড ড্ৰিংকছ খোৱা পিছতে এতিয়া ইয়া আমি খাম ইয়া বাৰ্গা বাৰ্গাকেইটা এতিয়া গৰম কৰিব লাগিব মাইক্ৰ'ৱেভত গৰম কৰি লওঁ এতিয়া বাৰ্গা আনিছে চাহৰ লগত খাম আজি মিঠাই চিঠাই নাই সব এনেকুৱাহে মিঠাই এনেকুৱাই আনিছোঁ কেকটো মিঠাই কেকে কোল্ড ড্ৰিংকছে খোৱা আধা ঘণ্টাতকৈ বেছি হ'ল এইকেইটা গৰম কৰোঁ গৰম কৰি পেলাই এতিয়া চাহৰ লগত খাওঁ এতিয়া একদম গৰম কাপোৰ চাপোৰ চেঞ্জ কৰি ল'লোঁ এতিয়া বাৰ্গা আৰু চাহ খাই লওঁ তাৰপিছতে আৰু ৰাতি ডিনাৰ বনাম ডিনাৰত কি বনাম দেখাম এতিয়া খাই লওঁ এয়া টেবুলত ৰেডি কৰি ৰাখিছোঁ এয়া দেখিছেনে চাহ আৰু হেৰি খাই লওঁ সেনেকৈ আকৌ লগ পাম এইখিনি মই এতিয়া গ্ৰিল কৰি আনিছোঁ বেছি কৰা নাই দুই মিনিট দিছোঁ চফ্টটো চফ্টনেছটো লাগে বেছি কৰিলে বেছি কৰিব পাৰে এইখিনি আপোনালোকে সিজিয়ে গৈছে আৰু এটা ষ্টেপ কৰিব লাগিব এতিয়া সেইখিনি কৰোঁ এইখিনি তেল আৰু এচামুচ বাটাৰ দিছোঁ বাচ এতিয়া ইয়াতে ইয়াতে বাচ ইমানখিনি ক্ৰীম দি দিলোঁ এইটো আমুল ক্ৰীম হয় আমুল ক্ৰীম দিলোঁ আৰু ইয়াতে এতিয়া মচলাখিনি দি দিব লাগিব আমি মিলাই দিছোঁ গেছটো একদম ল' ৰাখিব ল' আছে যিহেতু টিক্কা মালাইকাৰী হয় চিকেনৰ এইটো ষ্টাৰ্টাৰ হয় যিহেতু চিকেন মালাই টিক্কা হয় সেইকাৰণে ইয়াতে এতিয়া এয়া দিলোঁ দিয়াৰ পিছতে এতিয়া এইটো চাট মচলা দিম এইটো আধা চামুচমান লুকাই দিছোঁ তাৰপিছত জালুকৰ গুড়া দিম ইমানখিনি বাছ এইখিনি মিলাই দিম মিলাই দিয়াৰ পিছতে ইয়াতে এতিয়া চিকেনখিনি দি দিম বাছ চিকেনখিনি দি এইখিনি মিলাই দিব লাগিব এইটো ষ্টাৰ্টাৰ হিচাপে খায় মানুহে আৰু হোটেলত গ'লে এইটো ষ্টাৰ্টাৰ হিচাপে আমিও খাওঁ সেইকাৰণে এবাৰ ঘৰত এবাৰ মই কিন্তু এইটো প্ৰথম বনাইছোঁ দেই মিছাটো নকওঁ প্ৰথম ট্ৰাই কৰিছোঁ খাবলৈ ভাল হ'ব যেনেই লাগিছে আৰু এই ৰেচিপিটো মই আপোনালোকক অতি সোনকালে দিম আৰু একো কৰিব নালাগে বাছ চিকেন মালাই টিক্কা ৰেডি হৈ গৈছে এয়া ডিনাৰত মই এইটো প্ৰথমতে বনাই ল'লোঁ যেতিয়া মই চিকেনখিনি বনাইছিলোঁ এইখিনি আছিলে আদা নহৰুখিনি আছিলে সেইকাৰণে হট গাৰ্লিক ফিছটো বনাই দিলোঁ আৰু বনাবলৈ আছে পাছত মোৰ কি হয় ল'ৰালৰিক ওপৰত দেখাওঁতে দেখাবলৈ নহয় খাই দিওঁ সেনেকুৱা মোৰ বহুতবাৰ হৈছে সেইকাৰণে এইটো প্ৰথমতে দেখাই লৈছোঁ আৰু পোলাওটোৱে চিকেনটোৱে বনাবলৈ আছে সেইটো তাত দেখাম বাৰ্গা চাৰ্গা খাই পেট ভৰিলে একদম খাবলৈ মন নাই আৰু একো দিনটো আজি খাই থকাই হৈছে তথাপি মই অকণমান পোলাও এতিয়া মাছখিনি একমাত্ৰ বনাই থৈ আহিছোঁ পাছত পাহৰি যাওঁ বোলো আৰু ইয়াত চিকেন আফগানি আফগানি বনাম অলপ দেখাম ইয়াৰ ৰেচিপি নিদিওঁ ৰাতি কাৰণে আৰু পোলাও বনাম একদম আজি একেবাৰে সহ্যই হোৱা নাই মানে বহুতে গৰম তাৰ বাবে কি কি লৈছোঁ এয়া চিকেন আধা কিলো লৈ লৈছোঁ লগতে ধনিয়া পাত লৈছোঁ দৈ এয়া আদা নহৰু আৰু কেঁচা জলকীয়া দিব লাগিব এইটো এটা পেষ্ট বনাম ইয়াত ধনিয়া লৈছোঁ ধনিয়াতে এটা পিঁয়াজ এয়া আদা ইয়াত নহৰু আৰু কেঁচা জলকীয়া এটা পেষ্ট বনাই ল'ম এয়া আফগানী চিকেন এতিয়া মই বনাই আছোঁ ৰেচিপিটো মই বেলেগ এদিন দিম আজি নহ'ব আজি মই একোৱে এইটো ব্লগত একোৱে ৰেচিপি মই এড কৰা নাই দেখাই গৈছোঁ কি কি বনাই আছোঁ আজি দিনৰ পৰা ৰাতিপুৱা পৰা কি কি বনাইছোঁ আৰু বাৰ্থডে বুলি কি কি খালোঁ কি কি কৰিছোঁ আৰু আজি ভয়ানক মুঠতে গৰম দিছে আজি বনাইহে গৈছোঁ আৰু খাইছোঁ তথাপি ইমান গৰম এতিয়া পোলাওটো বনাবলৈ আছে আৰু চিকেন টিক্কা মালাইটো যিটো আমি ষ্টাৰ্টাৰ হিচাপে খাওঁ সেইটোও বনাই থৈ আহিছোঁ জাষ্ট মই এনেই দেখাইছোঁ ৰেচিপি বেলেগ এদিন দিম আৰু আজি এইখিনি বনাই আৰু গোটেইখিনি হয়তো মই ফটো এইখিনি বনোৱাৰ পিছত দি দিব পাৰোঁ কিন্তু আৰু ভিডিঅ'টো দীঘল নকৰোঁ আৰু বনাব পাওঁ নহয় ঠিক নাই গৰম বহুত বেছি পৰিছে আজি এইটো বাৰ্থডে ব্লগটো মই ইমানতে সামৰিছোঁ আজি বাৰ্থডে ব্লগটো চাই এটা লাইক কৰিব বুলি আশা থাকিল লগতে যিসকল মোৰ চেনেলত নতুন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেলেগতো প্ৰেছ কৰিব আৰু মোৰ ভিডিঅ'বিলাক লগতে শ্বেয়াৰ কৰিব বুলি আশা থাকিল আৰু আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ আৰু গৰমে আজি পুৰা বিহু দেখাই দিলে গৰমো কৰিছে সেইফালে খায়ো আছোঁ বাৰ্থডেও পালি আছোঁ আজি ব্লগটো ইমানতে সামৰিছোঁ বাই বাই গুড নাইট